ও শান্তি আজি মুৰলীৰ তাৰিখ এক জানুৱাৰী দুহেজাৰ বাইছ বাবাই কৈছে মৰ্মৰ সন্তানসকল তোমালোক সদায় সেৱাৰ খেয়ালত থাকিব লাগে জ্ঞানী আত্মা হ'ব লাগে সময় ব্যৰ্থত অতিবাহিত কৰিব নালাগে প্ৰশ্ন সুধিছে বাবাই যে যিসকল জ্ঞানবান সন্তান তেওঁলোকৰ চিন কি হ'ব উত্তৰত কৈছে বাবাই তেওঁলোক সদায় সেৱাৰ সৈতে সাঙুৰ খাই থাকিব অবিনাশী জ্ঞানৰত্নৰ দান কৰি তেওঁলোক আনন্দিত হ'ব পিতাও তেওঁলোকৰ প্ৰতি ৰাজি হ'ব তেওঁলোকে কেতিয়াও বাহ্যিক খোৱা বোৱা আদিৰ খেল কৰি সময় নষ্ট নকৰিব তেওঁলোকৰ কেতিয়াও কান্দো নাহিব নোৱাৰে তেওঁলোকৰ কেতিয়াও এইটো অহংকাৰ নাহিব যে অমুকক মই জ্ঞান দিলোঁ সদায় ক'ব বাবাই দিলে গীত গীত দোষী পৰ ৰাহংকাৰীসকলক দয়া কৰক প্ৰভু ওম শান্তি এইটোতো সন্তানসকলে এতিয়া জানে যে বাবাই দয়া করেছিল এতিয়া আকৌ কৰি আছে দয়া করতাজন কুন আকৌ নির্দয় কোন এরা যথাযথ এতিয়া তোমালেহে জানা পিতাই ভারতক দয়া করেছিল অর্থাৎ ভারতক হীরা তুল্য করে তুলিছিল শ্রেষ্ঠাচারী দুই বি স্বরাজ্য আসিল তোমালকে এতিয়া বুঝি বুঝি আসা লক্ষ্মী নারায়ণক রাজ্যভাগ্য কোনে দিলে নিশ্চয় পৰম্পিতা পৰমাত্মাই পরমাত্মাই রচনা ৰচিছিল রচিছিল দেৱতাসকলে পৰম পিতা পৰমাত্মাৰ পৰা উত্তৰাধিকাৰ লৈছিল এয়া জগতে নাজানে ভাৰতবাসীৰ স্বৰাজ্য আছিল পিতাই দয়া কৰিছিল আকৌ দয়া বিচাৰে নিৰ্দয় কাক পালে যিয়ে দোষী কঙাল ভ্ৰষ্টাচাৰী কৰি তুলিলে তেওঁৰ প্ৰতিকৃতি বছৰে বছৰে জ্বলাই থাকে এই ৰাৱণেই দুখ দিছে যিয়ে দুখ দিয়ে বা অশান্ত কৰে তেতিয়া তেওঁৰ প্ৰতিশোধ ল'বলৈ তেওঁৰ অপমান কৰিবলৈ প্ৰতিকৃতি সাজে পিতাই কয় এই সকলো পতীত নিজক পতীত বুলিও মানে আকৌ ঈশ্বৰ বুলিও মানে বাতৰিকাকতত প্ৰকাশও কৰে যে যীশুখ্ৰীষ্টৰ তিনি হাজাৰ বছৰ পূৰ্বে ভাৰত পৰিস্থান আছিল সকলোতকৈ প্ৰথমে আছিল দেৱতাসকল তাৰপাছত ইছলামী বৌদ্ধি আদি আহিল সন্তানসকলক হিচাপ নিকাচ শুনাই দিয়া হৈছে মাজত অন্য ধৰ্মও আহি যায় এতিয়া ভাৰতবাসীয়ে চিত্ৰবিলাককো মানে সেইকাৰণে এই প্ৰশ্নাৱলীও তৈয়াৰ কৰা হৈছে ইয়াৰ ওপৰত বুজোৱা বহুত সহজ কিন্তু যাৰ জ্ঞান নাই তেওঁক বুদ্ধিহীন বুলি কোৱা হয় জ্ঞান শুনি আকৌ অন্যক শুনাব লাগে হওঁতে সেৱাটো আৰু বহুত আছে কিন্তু সেৱা হ'ল স্থূলক সেৱা কোনোবা কামাণ্ডাৰ কোনোবা জেনেৰেল কোনোবা পদাতিকো থাকে খাদ্য ৰন্ধা এয়াও সেৱা ইয়াৰো ফল অৱশ্যে পোৱা যায় ভাবে জ্ঞানী আত্মাসকলৰ মই সেৱা কৰোঁ সেৱা কৰোতাসকল অন্তৰত অধিষ্ঠিত হয় সকলোৱে মহিমা কৰে বাকী এইটো নিশ্চয় হয় জ্ঞানী আত্মা পিতাৰ প্ৰতি প্ৰিয় ইয়াৰ অৰ্থ এইটো নহয় যে অন্যসকল প্ৰিয় নহয় সকলোৰে সেৱা কৰি দেখিবলৈ পোৱা যায় বাবাক যদি কোনোবাই সোধে যে মই অন্তৰত অধিষ্ঠিত হৈছোনে তেতিয়া বাবাই ক'ব পাৰে বাকী যিসকলে কেৱল সেৱা লৈ থাকে তেওঁলোকে কি পাব যদিও ৰাজধানীত আহিব কিন্তু পথটো ইমান নাপাব তোমালোকে মিত্ৰ সম্বন্ধীয় সেৱাও বহুত কৰিব পাৰা মানে সেৱাৰ খেয়াল ৰাখিব লাগে অবাবতে সময় নষ্ট কৰিব নালাগে তেওঁলোকক বাবাই বুদ্ধিহীন বুলি কয় বাবাই কিমান ভাল কাৰ কথা বু বুজায় প্ৰশ্নাৱলীও বহুত ভাল জগদম্বা হ'ল জ্ঞান জ্ঞানেশ্বৰী ৰাজৰাজেশ্বৰী হ'ল লক্ষী তেওঁ হ'ল সত্য যুগৰ এই মহিমা জগদম্বাৰ এই সময়ৰ সন্তানসকলৰ দৃঢ় ধাৰণা হ'ব লাগে পৰিপক্ক অৱস্থা লাগে তেতিয়াহে অন্তৰত অধিষ্ঠিত হ'ব স্কুলতো বিদ্যাৰ্থীসকল ক্ৰমানুসৰি অন্তৰত অধিষ্ঠিত হয় বিভিন্নতা থাকে এইটো কথা বুজাবলৈ বহুত ভাল জগত অম্বাক ধনৰ লক্ষী বুলি কোৱা নহ'ব এয়া হ'ল জগত অম্বা এওঁক ঈশ্বৰে জ্ঞান দিছে সেইকাৰণে সৰস্বতী জ্ঞানৰ দেৱী বুলি গায়ন কৰা হৈছে এই সময়ত এইটো নামৰূপত জ্ঞানৰ দেৱী হয় যি জ্ঞানৰ দ্বাৰাই আকৌ পথ পাইছে পূৰ্বৰ জন্মত জ্ঞান পাইছে সেইবাবে লক্ষী হ'ল লক্ষী পূৰ্বৰ জন্মত জগদম্বা আছিল এইটো ৰহস্যটো একেবাৰে স্পষ্ট অতীত বৰ্তমান ভৱিষ্যতে কি হ'ব এটি এটি কথা বৰ ভাল লক্ষীয়ে এন কেনেকৈ চৌৰাশী জন্ম লয় ক'ত ক'ত লয় এয়া বুজিব বুজাবলগীয়া কথা বুজোৱাৰ আনন্দ থাকে দান দিলে আনন্দিত হোৱা যায় নহয় জানো পিতাই অবিনাশী জ্ঞান ৰত্নৰ দান দিয়ে গতিকে আকৌ আনকো দান দিয়াৰ সেৱা কৰিব লাগে কেৱল মামা বাবাৰ পাছত লাগি থাকিব নালাগে সেৱাত লাগিব লাগে তেতিয়া বাবা ৰাজি হ'ব জ্ঞানবানসকল সেৱাত লাগি থাকিব সেৱাত যদি লাগি নাথাকে তেন্তে তেওঁক বুদ্ধিহীন বুলি ক'ব তেওঁলোকে বুজে মই বাবাৰ অন্তৰত নাই বহুত অদৰকাৰী খোৱা বোৱাৰ খেল চলি থাকে লক্ষ্য উদ্দেশ্য বাহিৰতো বহুত ভালকৈ লিখা আছে নাম লিখা আছে এয়া হ'ল পতীত পাৱন ঈশ্বৰ পিতাৰ বিশ্ববিদ্যালয় পিতাৰ পৰা একৈছ জন্মৰ কাৰণে পুনৰাই স্বাস্থ্য সম্পত্তি আনন্দৰ উত্তৰাধিকাৰ পোৱা যায় ফলকত বৃত্তিৰ বিষয়েহে সম্পূৰ্ণকৈ লিখা আছে শিৱ বাবাৰো চিত্ৰ আছে লক্ষীনাৰায়ণৰো চিত্ৰ আছে লক্ষ্য উদ্দেশ্যও লিখা আছে কিন্তু একোৱেই বুজি নাপায় আকৌ নুসুধেও দোকান থাকিলে তাত ফলক লগোৱা থাকে এইখন গাখীৰৰ দোকান এইখন অমুকৰ সৎসংগত কেতিয়াও ফলক নলগায় সেয়াটো প্ৰসিদ্ধ হৈ যায় ইয়াতো ফলক লগোৱা আছে যে একৈজন্মৰ কাৰণে দৈৱিক পথ প্ৰাপ্ত কৰাৰ শিক্ষা পোৱা যায় কিন্তু তথাপিও বুদ্ধিত ধাৰণ নহয় আকৌ ভিতৰলৈ আহি সোধে ইয়াৰ উদ্দেশ্য কি কিন্তু ফলক নপৰে যে লক্ষ্য উদ্দেশ্য বুজিব পাৰে চাব লাগে নহয় কিহৰ দোকান কিন্তু একোৱেই নাজানে আদি দেৱৰ নামো মহাবীৰ হনুমান ৰাখি দিছে কিন্তু এওঁ কোন কেতিয়া সেয়া হৈ গৈছে নাজানে তোমালোক সন্তানসকলৰ বুজোৱাৰ সাহস লাগে বুজোৱাজনৰই যদি কোনো বিকাৰ থাকে তেন্তে কাকো তীৰে আঘাত নকৰে বুজনিয়ে প্ৰভাৱ নেপেলায় যদি কাৰোবাক তীৰে আঘাত কৰে তেন্তে সেয়া শিৱ বাবাই বুজায় যাৰ কোনো অৱগুণ আছে তেন্তে তেওঁৰ বুজনিয়ে কাৰো প্ৰভাৱিত নকৰিব সেয়াতো বাবা আহি কাৰোবাক দৃষ্টি দিয়ে জ্ঞান দিয়ে তেওঁ এনেকৈ ভাবিব নালাগে যে মই এওঁক বহুত ভাল জ্ঞান দিলোঁ মোৰ জ্ঞানেৰে এওঁৰ পৰিৱৰ্তন আহিল এয়াও ওলোটা অহংকাৰ যাৰ কন্দাৰ অভ্যাস আছে তেওঁক কাকো জ্ঞান দিব নোৱাৰে তেওঁটো বিধৱা হৈ গ'ল তেওঁ কেতিয়াও নুবুজে যে মই কাৰোবাক জ্ঞান দিব পাৰোঁ সেয়াতো পিতাই তেওঁৰ কল্যাণ কৰি দিয়ে কন্দা মানে তেওঁৰ দুৰ্গতি হয় তোমালোকে জানা আমি হৰ্ষিত মুখতাৰ দেৱী দেৱতা হ'বলৈ গৈ আছোঁ যদি কান্দে তেন্তে বেয়া কৰ্ম কৰিছে যিয়ে প্ৰতাৰণা কৰে ভাল ভালসকলেও কান্দে আকৌ বাবাই কাৰোবাৰ উন্নতি কৰাবলগীয়া হ'লে তেতিয়া নিজেই আহি দৃষ্টি দিয়ে কান্দে মানে বিধৱা ইয়াত কয় মই ৰামৰ হ'লোঁ আকৌ যদি কান্দে তাৰমানে তেওঁ রাম রাম মর অর্থাৎ রামর বুদ্ধির যুগসূত্র সিঙিয়ে আছে বিমুখ হল অবস্থা বর ভাল হব লাগে যদিও কোনো বা প্রভাবিত হয় কিন্তু তেও বাবার শক্তিরে প্রভাবিত হয় বাবাই কব তাত কোনো ভুল হব ভুল নহব কেন পিতা হয়েই সত্য যদি কিবা শব্দ উচ্চারিত হয়েও চায় তেন্তে ভুল শুধরণি করুতাজন করুতাজন বহি আছে এই ক্ষেত্ৰত বুজিবলৈ বৰ ভাল বুদ্ধি লাগে পিতাটো সেৱাত উপস্থিত আছেই তেওঁ সন্তানসকলৰো চোৱা চিতা কৰিব লাগে বি কে বুলি কয় গতিকে সহায়ো কৰে কোনো কোনো বি কে আৰুহে লোকচান কৰে বাবায়ো জানে যে জিজ্ঞাসুৱেও জানে তেওঁৰ চলন এনেকুৱা ভাল নহয় তেতিয়া লিখে বাবা এওঁক আপোনাৰ ওচৰলৈ লৈ যাওক তোমালোক সন্তানসকলেতো দধিচি ঋষিৰ দৰে হাৰ দিব লাগে কিছুমানেতো নবাব হৈ চলে পিতাই বুজায় এই উপাৰ্জনটো গ্ৰহচাৰী বহে দশা সলনি হয় কেতিয়াবা বৃহস্পতিৰ কেতিয়াবা শুক্ৰৰ কেতিয়াবা মংগলৰ কেতিয়াবা ৰাহুৰ তেতিয়া একেবাৰে চুৰমাৰ হৈ যায় বাবাই বহুত ভাল ভাল সাৰ কথা বুজায় কোৱা আপুনিতো বৰ ভাল বুদ্ধিমান লিখা পঢ়া কৰোতা হয় ফলকতটো সম্পূৰ্ণ লক্ষ্য উদ্দেশ্য লিখা আছে লক্ষ্য উদ্দেশ্য যেতিয়া বুজিব তেতিয়া এইটো নিচাত ভিতৰলৈ আহিব লিখা আছে ঈশ্বর পিতার পড়া উত্তরাধিকার পা যায় একৈশ জন্ম আর দুই হাজার পাঁচ বছরের কারণে সূর্যবংশী আর চন্দ্রবংশী রাজধানী কোনো ভালদরে বুঝিব কেন ক্রমানুসারী গ্রাহক আছে নহয় এ সকলো শিবাবার দোকান শেঠ মহাজন এজন এই দোকানতো হাজার হাজার লাখ লাখ হিসাবত হব সাসী সকল কিমান দোকান আছে বিলাততো আছে বিলাতৰসকলে ভাবে যে ভাৰতৰ প্ৰাচীন যুগ আৰু জ্ঞান সন্য়াসীসকলেহে দিয়ে চাগৈ কিন্তু নহয় এয়াতো পিতাইহে দিয়ে কোনো মনুষ্যই এই জ্ঞান দিব নোৱাৰে কিন্তু কেৱল দেউতা পিতাৰ নামৰ সলনি সন্তানৰ নাম ৰাখি দিছে তেওঁলোকে সিদ্ধ কৰি তোমালোকে সিদ্ধ কৰি ক'বা যে স্বৰ্গ স্থাপন কৰোঁতা ঈশ্বৰ পিতাইহে বহি বুজায় পপলৈও লিখে ভাৰত ভ্ৰমণলৈ আহক কিন্তু এই যাত্ৰাক পূৰা বুজা নাই এতিয়া কোৱা আপোনাৰ ওচৰলৈ কাক পঠাওঁ পঠিয়াওঁ ইয়ালৈতো সেইসকল আহিব নোৱাৰে পদমৰ্যদা বহুত ইয়ালৈতো গৰীবসকল আহিব কয় যীশুখ্ৰীষ্ট ভিকহোঁ এই সময়ত আমিও ভিক হো ভিক ৰাজকুমাৰ হওতা যদিও কাৰোবাৰ ধন বহুত আছে কিন্তু ভিকহো কয় যীশুখ্ৰীষ্ট গৰীব নিশ্চয় গৰীব অৱস্থাতে জ্ঞান ল'বলৈ আহিব নমস্কাৰটো জনাব লাগিব বিনাশৰ সময় এতিয়া হিচাপ নিকাচ নিষ্পত্তি হ'ব প্ৰথম নম্বৰত নমস্কাৰ জনাওঁতাজানো ইয়াত বহি আছে গতিকে তেওঁলোকো আহিব তোমালোকৰ এয়া সূৰ্যবংশী চন্দ্ৰবংশী ৰাজধানী স্থাপন হৈ আছে গতিকে মুখ্য চিত্ৰ হ'ল লক্ষীনাৰায়ণৰ প্ৰথম দ্বিতীয় তৃতীয় তেওঁলোকৰ চিত্ৰ চলি আছে আমাৰতো চিত্ৰ বিনাশ হৈ যায় সঠিক চিত্ৰ কিবা আছে জানো দিলৱাৰা মন্দিৰতো জগদম্বা আৰু লক্ষীনাৰায়ণৰ চিত্ৰ আছে কিন্তু কোনেও গম নাপায় যে জ্ঞান জ্ঞানেশ্বৰীয়েই ৰাজেশ্বৰী হয় নিশ্চয় তেওঁলোকৰ সন্তানো থাকিব পঢ়া হ'ল উপাৰ্জনৰ উৎস ব্ৰাহ্মণেই পঢ়ি দেৱী দেৱতা হয় কিমান স্পষ্ট পিতাই কয় মই সন্তানসকলক প্ৰত্যক্ষ কৰাবলগীয়া হয় এনেকুৱা নহয় তাৰ ফল তেওঁলোকে পাব নহয় সন্তানসকলে নিজৰ পৰিশ্ৰমৰ ফল পাব মই সেৱা কৰোঁ সেয়াটো যাক দৃষ্টি দিওঁ তেওঁৰ ভাগ্য এই জগদম্বা কোন কি পালব্ধ পাইছে এই কথাবোৰ মনুষ্যই নাজানে পিতাই বুজায় মৰ্মৰ সন্তানসকল কথাৰ কন্দাটো অশুভ ইয়াৰ বেহৎ পিতাৰ ঘৰ নহয় জানো যিয়ে নিজে কান্দে তেওঁ আনক কি সেৱা কৰি হহঁৱাব ইয়াতো হাঁহিবলৈ শিকিব লাগে হঁহা অৰ্থাৎ মিচি কিৱা শব্দ কৰিও হাঁহিব নালাগে কিমান শিক্ষা দিয়া হয় সাৰ কথা বুজোৱা হয় দিনে প্ৰতিদিনে জ্ঞান দিনে প্ৰতিদিনে জ্ঞান সহজ হৈ গৈ থাকে তোমালোকৰো শক্তি আহি থাকে ভাল বাৰু আজিৰ কাৰণে অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি পুৰুষাৰ্থৰ ক্ৰম অনুসৰি মাত পিতা বাপদাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ আমি আত্মিক সন্তানসকলেও আত্মিক পিতাক নমস্কাৰ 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 ধাৰণাৰ বাবে মুখ্য সাৰ কেতিয়াও নিজৰ অহংকাৰ দেখুৱাব নালাগে দদি চি ঋষিৰ দৰে সেৱাত সাৰ সৰ্বস্ব উজাৰি দিব লাগে দুই নম্বৰ সদায় হৰ্ষিত মুখৰ হৈ থাকিব লাগে কেতিয়াও কান্দিব নালাগে কন্দামানে বিধৱা হোৱা সেইকাৰণে মিচিকিয়াই থাকিব লাগে জোৰেৰেও হাঁহিব নালাগে বৰদান এজন পিতাতেই গোটেই সংসাৰৰ অনুভূতি কৰি নিৰন্তৰ এজনৰ স্মৃতিত থাকোঁতা সহজ যোগী হোৱা এজন পিতাতেই গোটেই সংসাৰৰ অনুভূতি কৰি নিৰন্তৰ এজনৰ স্মৃতিত থাকোঁতা সহজযোগী হোৱা সহজ যুগৰ অৰ্থই হ'ল এজনক স্মৰণ কৰা এজন পিতা দ্বিতীয় কোনো নাই তন মন ধন সকলো তোমাৰ মোৰ নহয় এনেকুৱা নিমিত্ত হৈ ডবল লাইট হৈ থাকোঁতাজনেই সহজ যোগী সহজ যোগী হোৱাৰ সহজ বিধি হ'ল এজনক স্মৰণ কৰা এজনতেই সকলো অনুভৱ কৰা পিতাই সংসাৰ গতিকে স্মৰণ কৰা সহজ হৈ গ'ল আধাকল্প পৰিশ্ৰম কৰিলা এতিয়া পিতাই পৰিশ্ৰমৰ পৰা মুক্ত কৰে কিন্তু যদি তথাপিও পৰিশ্ৰম কৰিবলগীয়া হয় তেন্তে তাৰ কাৰণ হ'ল নিজৰ দুৰ্বলতা শ্লোগান মহান আত্মা সেইজন যিয়ে পবিত্রতারূপী ধর্মক জীবনত ধারণ করে মহান আত্মা সেইজন পবিত্রতারূপী ধর্মক জীবনত ধারণ করে বিশেষ এটেনশন এই জানুয়ারি মাহ আমার সকলোৰে অতি প্রিয় পিতাশ্রী ব্রহ্মা বাবার সম্পন্নতা আর সম্পূর্ণতার বিশেষ মাহ গোটেই মাহ জুৰি আমি সকলো ব্ৰহ্মাৰ সন্তানে শিৱ পিতাৰ লগতে পিতা ব্ৰহ্মাৰ স্নেহত সমাহিত হৈ থাকোঁ বাবাই কয় এই স্নেহত সমাহিত হোৱাটো সমান হোৱা ভক্তসকলে এই স্নেহত সমাহিত হোৱাৰ স্থিতিৰ ক্ষেত্ৰতে কৈছে যে আত্মা পৰমাত্মাত লীন হৈ যায় গতিকে আহক আমি সকলোৱে গোটেই মাহ সেই স্নেহত লীন স্থিতিত সমাহিত হওয়ার অনুভব করু। এই লক্ষ্যৰে মন্ত্রিত মুরলির তলত স্নেহত লীন হওয়ার এটি বিশেষ কথা লিখি থাকা হয়েছে আপনার সেইমতে মুরলি ক্লাছৰ পিছত নিত দশ মিনিট যোগ অভ্যাস করে যেন স্নেহত লীন হওয়ার স্থিতির অনুভব করা আজির স্থিতির অনুভবটি হল প্রেমর পিতাৰ পিতার মিলিত হৈ মৰমেৰে বাবা বুলি কোৱা আৰু সেই প্ৰেমত সমাহিত হৈ যোৱা প্ৰেমত মগন হৈ যোৱা এই স্নেহত লীন স্থিতিয়ে অন্য সকলো কথা সহজে সমাপ্ত কৰি দিব ওম শান্তি